ইয়াতে চাব কুৱেশ্যন নাম্বাৰ ফ'ৰ, এযোৰ আপোনাৰ যদি এযোৰ মানে যোৰত দিছে বস্তুটো হা পেয়াৰ, তো এযোৰ চোফা চেটৰ চফা মূল্য আছে আপোনাৰ 30,000 rupees, তাৰমানে 30,000 টকা। নতুন বছৰৰ আৰম্ভণিৰ বাবে দোকানী কি কৰিছে, চোফা চেটযোৰ আপোনাৰ 25,000 টকাত বিক্ৰী কৰিছে, গতিকে তেওঁ কিমান শতাংশ ৰেহাই দিছে বুজি পাইছেনে? তাতে দামটো লিখা আছে কিমান, 30,000, 30,000, কিন্তু দিছে সি কিমানত, 25,000ত নহয়। গতিকে ৰেহাইটো শতাংশ যেনেকৈ আমি কুৱেশ্যন নম্বৰ 3 ওলাইছিলোঁ নহয়, এজ ইট ইজ সেনেকৈ আমি কৰিম ইয়াতেও। অ'কে, চ' চপা মূল্যটো চাব, চপা মূল্য কিমান দিয়া আছে, 30,000 rupees। অ'কে, ত' 30,000 টকা। আকৌ আপোনাৰ ইয়াতে কিনা দাম কিমান দিয়া আছে, সি কিমানত কিনিছিল, যদি বিক্ৰী কৰিছে একচুৱেলি মানুহজনী কিনিছিল, সেই মানুহজনী কিমানত কিনিছে, 25,000 টকা, গতিকে 25,000 rupees। অ'কে, গতিকে ৰেহাইটো কিমান হ'ব, দুটা বিয়োগ কৰি দিলে মই ৰেহাইটো পাই যাম। অ'কে, ত' 30,000 - 25,000, তাৰমানে কিমান হ'ব, 5,000 টকা হ'ব, হয়নে? গতিকে এইখিনি হ'ল তাৰ ৰেহাই। অ'কে, এইখিনি হ'ল তাৰ কিমান ৰেহাই, ত' ৰেহাই পাইছে 5,000 টকা। এতেকে মই শতাংশটো ওলাব লাগে বস্তুটো, হয়নে? আৰু সেইটো বস্তু মই ৰেহাই যে ওলাম আপোনাৰ চপা দামতহে ওলাম, চপা মূল্যত, ঠিক আছে? এতেকে শতকৰা ৰেহাই, ঠিক আছে, আপোনাৰ 5,000 আছিল ৰেহাইটো, হয়নে? আৰু আপোনাৰ চপা মূল্য আছিল 30,000, 30,000। অ'কে, আৰু 100 দি পূৰণ কৰি দিম নহয়, এইটো জিৰো কাটা যাব, ঠিক আছে, আকৌ এই দুটা শূন্য ইয়াতে যাব, গতিকে 50/3 থাকি গ'ল, ঠিক আছে। আৰু 50/3 যদি মই হৰণ কৰোঁ মই কিমান পাম, মিশ্ৰ ভগ্নাংশত দিছোঁ, ঠিক আছে, 16.2/3%, যেতিয়া এইটো হৰণ কৰিব আপুনি কিমান পাব, 16.2/3 বা 16.7 বুলিও ক'ব পাৰে। অ'কে, আচ্ছা মিশ্ৰ নিদিওঁ, মই দশমিকতে দিওঁ। অ'কে, ত' দশমিকতে লিখি লওক, এনেই আপুনি 16.66 পাব, গতিকে তাক, গতিকে যদি মই 16.66 66 যে আছে নহয়, তাক মই 70 বুলি ধৰিব পাৰোঁ হা, সেই গতিকে 16.7 হৈ যাব, 16.7%। অ'কে, আনচাৰটো কিমান হ'ব, 16.7%। আগতে কি কৰিছোঁ, মই ৰেহাইটো ওলাইছোঁ দুটা বিয়োগ কৰি পেলাই, আৰু তাৰপিছত আপোনাৰ চপা মূল্যত বস্তুটো ওলাইছোঁ, কাটি 5,000টো ওপৰত ৰাখিছোঁ, চপা মূল্য তলত ৰাখিছোঁ, 100 দি পূৰণ কৰিছোঁ, কাটি পেলাই পাইছোঁ 50/3, আৰু সিহঁতক হৰণ কৰিলে মই পাম 16.7। অ'কে, 16.7% উইল বি দ্য আনচাৰ। অ'কে, কুৱেশ্যন নম্বৰ 5টো চাব কি দিছে, 10% ৰেহাই দিয়াৰ পিছত দোকানী এখন ফেন, ঠিক আছে, 1,260 টকাত বিক্ৰী কৰিলে, তাৰমানে তাতে কি কৰিছে, 10% ৰেহাই দিছে, আৰু তাৰপিছত টকা কিমানত বিক্ৰী কৰিছে, 1,260 টকাত, ঠিক আছে, গতিকে ফেনখনৰ চপা মূল্য কিমান আছিল নিৰ্ণয় কৰা। এতিয়া চপা মূল্যটো ওলাব দিছে, চপা মূল্যটো দিয়া নাই কিন্তু বিক্ৰী কৰা দাম দি দিছে হা, সেইটো হ'ল 1,260 টকা। অ'কে, গতিকে তাতে 10% ৰেহাই দিছে নহয়, তাৰমানে যদি 100 টকা তাৰ দাম হয়, তে 90 টকাত সি কি কৰিছে, বিক্ৰী কৰিছে, হয়নে? যদি 10% তাৰ ৰেহাই দিছে, যদি 100 টকা তাৰ চপা মূল্য হয়, সেই বিক্ৰী কিমানত কৰিছে, 90 টকাত কৰিছে। অ'কে, এটা লাইন দি দিওঁ যে 10% ৰেহাই দিলে বেচা দাম কিমান হ'ব, 100 - 10 = 90 rupees, ঠিক আছে, গতিকে 90 টকাত বেচিলে, ঠিক আছে, 90 টকাত বেচিলে তাৰ চপা মূল্য কিমান হ'ব, 100 টকা হ'ব, হ'বনে, 100 টকা, ঠিক আছে, গতিকে 1 টকা যদি বেচে তাৰ চপা মূল্য কিমান হ'ব, 100/90। অ'কে, গতিকে 1,260 টকাত যদি বিক্ৰী কৰে, এইটো কাটা যাব, ঠিক আছে, এইটো আপোনাৰ কিমান বাৰু যাব, 9×9 আকৌ যাব, 9×9 336 নহয় 37, গতিকে 9×4=36, 14 বাৰত যাব, ঠিকে আছে, গতিকে এইটো কিমান হৈ যাব, 1,400 টকা। অ'কে, গতিকে তাৰ চপা মূল্য কিমান হৈ যাব, 1,400 টকা হ'ব, ক্লিয়াৰ, বুজি পাইছে বস্তুটো, তাৰমানে 10% ৰেহাই দিলে তাৰ বেচা দাম ওলাইছে 90 টকা হা, গতিকে যদি 90 টকা তাৰ বেচা দাম হয়, অ'কে, তেনেহ'লে চপা মূল্য কিমান হ'ব, আপোনাৰ 100 টকা হ'ব, ঠিক আছে, সেনেকৈ 1,260 টকা কৰি ওলালে মোৰ কিমান হ'ব, 90/100 পূৰণ 1,260, আৰু কটাকটি কৰিলে 1,400 টকা পাম, গতিকে এইটো হ'ল মোৰ জানে চপা মূল্য, ঠিক আছে, বুজি পাইছে বস্তুটো। কুৱেশ্যন ছিক্সটো চাব, এটা ঘড়ীৰ চপা মূল্য হৈছে 1,150 টকা, চপা মূল্য এইটো, ঠিক আছে, গতিকে পূজা উপলক্ষে কিমান শতাংশ ৰেহাই দিলে ঘড়ীটো দোকানীজনে 1,000 টকাত বিক্ৰী কৰিব, তাৰমানে আপোনাক শতাংশটো ওলাব দিছে, ঠিক আছে,
চপামুড়ি এইটো দিয়া আছে 1150 টকা, আৰু সি কিমান বিক্ৰী কৰিছে এইটো হৈছে 1000 টকা, ঠিক আছে। গতিকে আপোনাৰ শতাংশটো লাভ দিছে, ঠিক আছে, এইটো বস্তু লাভ দিছে। যি যি বস্তু দিয়া আছে আগতে এইটো লিখিলোঁ মই, অ'কে। তো দিয়া আছে, ঠিক আছে, আপোনাৰ চপামূল্য কিমান 1150 টকা, অ'কে। তাৰে পিছত আপোনাৰ ৰেহাই দিছে কিমান, মানে কিমান ৰেহাই দিছে যাৰ কাৰণে সি মানুহজনে বিক্ৰী কৰিছে 1000 টকাত। গতিকে বেচা দাম কিমান আছে 1000 টকা, ঠিক আছে। এতেকে ৰেহাইটো কিমান হ'ব, 1150 - 1000, ঠিক আছে, এইখিনি টকা। গতিকে বিয়োগ কৰিলে কিমান পাম মই, 150 টকা পাম, হয়নে। গতিকে মানুহজনে ইমান 150 টকা কি পাইছে, ৰেহাই পাইছে। এতিয়া শতাংশ ওলাব দিছে, শতাংশটো মই সদায় কিয় তোলাম, চপা মূল্য তোলাম, ঠিক আছে। গতিকে শতকৰা ৰেহাই, অ'কে, আপোনাৰ 150 টকা আছিল ৰেহাই আৰু আপোনাৰ চপা মূল্য আছিল 1150 টকা, ঠিক আছে। পূৰণ কি কৰিম, 100 শতাংশ, অ'কে। গতিকে এইটো জিৰ' এইটো জিৰ' কাটা যাব, ঠিক আছে। আকৌ আপোনাৰ এইটো বস্তু যদি 5 দি মই কাটোঁ, 5 × 3 = 15 আৰু এটা শূন্য থাকি যাব, ঠিক আছে। এইফালে 5 × 2 = 10, 5 × 3 = 15, গতিকে 300/23 আহি আছে, হয়নে। 300/23% ইয়াক যদি মই হৰণ কৰোঁ, ইয়াক যদি মই আপোনাৰ হৰণ কৰি চাওঁ, তেতিয়া মই কিমান পাম, 13.04%, অ'কে। এণ্ড দিছ ইজ দ্য আনচাৰ, ইমান পাৰ্চেণ্ট শতাংশ সি পাই আছে ৰেহাই, অ'কে। এইখিনি হৈছে শতাংশ, অ'কে। বুজি পাইছে বস্তুটো, ক্লিয়াৰ হৈছে বস্তুটো, নহয় সহজ না, যে চপামুড়িটো ওলাব দিয়া আছে, তাৰপিছত বেচা দাম দিয়া আছে, ৰেহাইটো ওলাব, দুটা বিয়োগ কৰি পেলাই আৰু তাৰপিছত শতকৰা হাৰটো ওলাব, দুইটা হৰণ কৰি দিব চপামূল্যত, ৰেহাইটো আৰু 100 দি পূৰণ কৰিব, কাটাকুটি কৰি পেলাই মই পাইছোঁ কিমান, 13.04%, অ'কে।